গৰুক খোৱালেই ৰাতিপুৱাই। গুড মৰ্ণিং, ওম সাইৰাম, সকলোকে মোৰ পেজৰ চেনেলটোলৈ স্বাগতম। আজি আৰিয়ালে বনাই আনিছোঁ অ'টছ। অ'টছখিনি প্ৰথমতে বাটাৰত ভাজি ল'লোঁ, ভাজি লোৱাৰ পিছত তাত গাখীৰ দি দিছোঁ। সদায় খোৱাটো একেই হৈ থাকিলে ভাল নালাগে ন, সেইটো কাৰণে অকণমান বোলো চেঞ্জ কৰি দিওঁ। কি কৰিছা, থৈ দিয়া, তুলি থৈ দিয়া মা, তুলি থৈ দিয়া, গুড গাৰ্ল। ইমান ভাল ছোৱালী কথা শুনে অ' আমাৰ ছোৱালীজনী, হয়নে মা? বহুত কথা শুনে। অঁ দেউতা নহয়, এয়া মোৰ আৰু দেউতাও হয়। অ' দেউতাকতো ভালকৈ চিনি পায়, মাকতোহে চিনি নাপায়। দেউতা দেউতা এই দেউতা এতিয়া নলয়, দেউতাই পিছত ল'ব, দেউতাই গা ধোৱা টাইমত ল'ব। দেউতাকৰ গামোচাখন চিনি পালে যে দেউতাকক লোৱা আকৌ বুলি ক'বলৈ গৈছে। দেউতাকক লোৱা কয় আৰু মাকক ল কয়, হা? সেইটো কি কথা আকৌ? বহুত দিনৰ মূৰত মোৰ আজি হাঁহি থকা কাপটো দেখাই দিছোঁ দেই। আমাৰ লাল চাহ, মাজতে গাখীৰ চাহ খাইছিলোঁ যে, বহুত গেছৰ প্ৰব্লেম কৰিলে। এইফালে এতিয়া আমাৰ ভাজি আহি গ'ল, এইফালে আচাৰ, এইফালে ৰুটি খোলা সেইটো, এইফালে নেওগ চাৰ, এইফালে মই। এতিয়া ব্ৰেকফাষ্টটো কৰি লওঁ আৰু। ব্ৰেকফাষ্ট কৰি উঠাৰ পিছতে তামোল লাগে দেই, এয়া তামোল ৰেডি কৰি থ'লে। এইকেইটা তামোলে হ'ব বুলি হৈছে নি? এয়া দুখন দুটা তামোল আছে ইয়াত, দিনটোত চাগে চাৰিটামান, চাৰি পাঁচটামান তামোল খায় আৰু। কামটো ঠিক কৰিলে আজি মই কথা এটা সুধোঁ বুলি ভাবিলোঁ। তুলসী যিহেতু পবিত্ৰ এজোপা গছ নহয় জানো, সেইজোপাক আমি পূজাও কৰোঁ। তুলসী মানুহৰ গাত থাকিলে কি হয়? মই এবাৰ শুনিবলৈ পাইছিলোঁ তুলসী বোলে থাকিলে মানুহৰ বেমাৰ হয়। যদি ভাল বস্তুটো মানুহৰ গাত থাকে কিয় বেমাৰ হয়? মোৰ তুলসী দেখিছেনে এইখিনি? এবাৰ মানে মই মেজিকত গৈ আছোঁ, মেজিকত গৈ থাকোঁতে লাকুৱা গৈছিলোঁ লগৰজনীৰ ঘৰলৈ। তেতিয়া মানে কি হ'ল, পটককৈ মানে গাত এটা ঢাপকৈ মেজিকখন পেলাই দিলে, পেলাই দিয়াত মানে মোৰ মূৰটো এনেকৈ লাগি গ'ল। মেজিকত থকা ল'ৰাটোৱে কৈছে, ই বাইদেউ আপুনি ডুব পাই গ'ল বোলে, এইডোখৰ কলা পৰি গ'ল। মই বোলো এইডোখৰ কলা নাই পৰা, এইডোখৰ তুলসী, এইখিনি তুলসী দেখিছেনে? অকণমানি অকণমানি তুলসী য'তে ত'তে আছে, এইখিনি দেখিছেনে হাতত? এইখিনি, এই হাতৰ তুলসীখিনি যে ইমানেই আগতে কলা আছিলে, মই মানে কি জানে হাতখন নেদেখুৱাই লাজ কৰোঁ, মানুহে কি বুলি ভাবিব, মানুহে ভাবিব মলি হৈ আছে, মানে সেইবোৰ মগজলৈ আহে। প্লিজ জনাবচোন তুলসী থাকিলে ভাল নে বেয়া? মনতে ভাল বুলি ভাবিছোঁ আৰু, সেইকাৰণে প্ৰব্লেমবোৰ আহিলেও ভগৱানে প্ৰব্লেমবোৰ ছল্ভ কৰি দিয়ে, ভাল বুলিয়ে ভাবিছোঁ আৰু। আপোনালোকৰ পৰা উত্তৰটো পাম বুলি আশা ৰাখিলোঁ দেই। আৰিয়া ক'ত হৈছে দেখিছে? এইফালে, এইফালে শুই গ'লগৈ। তাইক মানে শু বুলি ক'লে নুশুৱে, তাই যেতিয়া নিজৰ মন যাব তেতিয়াহে। মই ইমান শুৱালো মোৱালো, নুশুলে সেইফালে নিজে পৰিলে আৰু শুই থাকিলে। চাওঁতে চাওঁতে আজি ফেব্ৰুৱাৰী মাহ শেষেই হ'ল, বছৰটো ষ্টাৰ্ট হৈছিলেহে। এনেকেই বছৰো শেষ হ'ব, আমিও এদিন শেষ হৈ যাম আৰু। এতিয়া লাইটৰ বিলবোৰ বনাম, নিজৰ কামবোৰ টাইম মতে কৰি মই ভাল পাওঁ। আনৰ কাৰণে মই মোৰ নিজৰ টাইমবোৰ লছ কৰিব নিবিচাৰোঁ। সকলো মানুহৰে এটা মানুহৰ টাইম টেবুল থাকে, মোৰো টাইম টেবুল আছে। মোৰ এতিয়া মোৰ লাইফটো মোৰ অকলেই নহয়, মোৰ লাইফটোত জড়িত হৈ আছে মোৰ আৰিয়া। মোৰ কাৰণে মই টাইম উলিয়াব নোৱাৰিলেও মোৰ কিন্তু মোৰ আৰিয়াৰ কাৰণে টাইম উলিয়াবই লাগে। আৰু আৰিয়াক টাইম টু টাইম মই কামবোৰ কৰিলেহে মই ভাল পাওঁ। সেইকাৰণে মানে মই আৰিয়াক লৈ মানে কোনো মানে মোৰ নিজৰে কাম বাদ দি দিম, কিন্তু মই আৰিয়াৰ কামটো টাইমত কৰোঁৱেই। মা খোৱাটো মুখৰ কথা নহয়, প্ৰথম ছোৱালী হয় ভালকেই গম পাই গৈছোঁ। মানুহে ভাবিব পাৰে এও তাইহে মা হৈছে, অঁ হয় ময়ে মা হৈছোঁ। মোৰ লাইফ মোৰ কথা, মই মোৰ নিয়মখিনি মোৰ মতেই চলিব বিচাৰোঁ, মই বেলেগৰ মতে চলিব নিবিচাৰোঁ। আৰু মই মোৰ কামখিনি কৰি শেষ হোৱাৰ পিছত যদি টাইম থাকে তেনেহ'লে মই টাইমখিনি অবাবত নষ্ট কৰিম, কোনো প্ৰব্লেম নাই। কিন্তু মোৰ কাম পেলাই পিনে মই অযথা সময় নষ্ট কৰিব নিবিচাৰোঁ, মই তেনেকুৱা ছোৱালী হয়। মই এটা ৰুলত চলি থকা ছোৱালী, হ'ব পাৰে একো জব নকৰিব পাৰোঁ, ঘৰত বহি আছোঁ এতিয়া, কিন্তু মই এটা ৰুলত থকা ছোৱালী। এতিয়াহে মই লাইফটো এনেকৈ আছোঁ, আগতে মই মোৰ জিৰাবলৈও অকণমান টাইম নহয়, গম পাইছেনে? মোৰ দুজনী কুকুৰ আছিলে, মানুহে হাঁহিব, কুকুৰকেইজনীকো মই আৰিয়াক যেনেকৈ ৰাখিছোঁ মই তেনেকৈ ৰাখিছিলোঁ। ডেইলি গা ধুৱাওঁ, টাইম টু টাইম খানা দিওঁ, ভাতৰ লগতেই ব্যস্ত থাকোঁ।
তথাপিও মোৰ ৰুমটো কিন্তু কেতিয়াও ঘৰটো কুকুৰ কুকুৰ গোন্ধোৱা নাছিলে। ইমানেই কেয়াৰত ৰাখোঁ, ইমানেই চাফাকৈ ৰাখোঁ, জনাই ভালকৈ জানে মই কেনেকৈ ৰাখিছিলোঁ তাহাঁতক। মই তেনেকুৱা এজনী ছোৱালী, মই নিজৰ মতে থাকি ভাল পাওঁ। যি মানুহে কামলৈ ভয় কৰে নহয়, সেই মানুহ পলাই পলাই থাকিব, আনৰ চামচাগিৰি কৰি থাকিব। কিন্তু মই কামলৈ ভয় কৰা ভিতৰত নহয়, আৰু মই আনৰ চামচাগিৰি কৰি থাকিব নোৱাৰোঁ, আৰু বেলেগেও মোৰ চামচাগিৰি কৰি থাকিব নালাগে। নিজৰ নিজৰ লাইফ হয় ভাই, নিজে নিজে নিজৰ খুচি মতে থাকক। লাইফটোত এটাই ডিফাৰেঞ্চ আহিছে, মই এতিয়া যেনিবা অলপ কাম কৰিব নালাগে। সেইবুলি মই একদম পূৰা একদম উৰি আছোঁ বোলে সেইটো নহয় দেই। মানে কামলৈ ভয় নকৰোঁৱেই, মোক যেনেকুৱা কামেই নিদিয়ক, বোলে কিবা এটা একদম গধুৰ গধুৰ বস্তু দাঙিব লাগে, হ'ব পাৰে মোৰ হাত এখন ভাগি যাব, ভাগি যাওক, কোনো প্ৰব্লেম নাই, কৰিবই লাগে যদি কৰিমেই, তেনেকুৱা টাইপৰ মই ছোৱালী। মই কামলৈ ভয় নকৰা বুলি মোক যোনে পাৰ্চনেলি ওচৰৰ পৰা দেখিছে তেওঁলোকে মোক ভালকৈ চিনি পায়। এজনী ছোৱালী বিয়া হৈ অহাৰ পিছত মাকৰ লগত যদি অকণমান টাইম কথা পাতে, তেতিয়া ঘৰৰ মানুহে নহ'লে পৰিয়ালৰ মানুহে কয় বিয়া হৈ আহিলেহে মাকৰ লগত ঘণ্টা ঘণ্টা জুৰি কথা পাতি থাকে, আৰু সেই কামটোকে যদি নিজৰ ঘৰত জীয়েকে কৰে নহয় তেতিয়া একো নকৰে আকৌ। সেইটোৱেই ডিফাৰেঞ্চ বোৱাৰী আৰু জীয়ৰীৰ মাজত। প্ৰত্যেক মানুহৰ ঘৰতেই এইবোৰ চলি থাকেই। কিয়, বিয়া হৈ আহিছে বুলি নিজৰ মাকৰ লগত একেবাৰে সম্বন্ধ এৰি দিব নেকি? ঘৰলৈ গৈ থাকিলেও মানুহে কথাটো শুনায়, ফোনত কথা এটা পাতিলেও শুনায়, আচৰিত নহয়নে? মানে মানুহবোৰৰ মানে কি জানে, নিজৰ জীয়েক আৰু বোৱাৰীৰ মাজৰ এই ডিফাৰেঞ্চটো মানে মানুহে এৰিব নোৱাৰিছে। সেইকাৰণে মানুহবোৰৰ ঘৰত যে প্ৰব্লেম সৃষ্টি হয়, সেইটো কাৰণে প্ৰব্লেম সৃষ্টি হয়। মানুহৰ ঘৰখন আকৌ সুখৰ লাগে। ছোৱালী এজনী বিয়া হৈ অহাৰ পিছত বোৱাৰীকজনীয়ে ঘৰখন ভালকৈ ৰাখিলেও প্ৰব্লেম, বেয়াকৈ ৰাখিলেতো প্ৰব্লেমটো প্ৰব্লেমেই, ঘৰ ভাঙিলে বুলি কয়। আকৌ ঘৰখন যদি ভালকৈ ৰাখে, টেঙৰ চালাক সেইবোৰ টেগ ল'ব লাগে, তেতিয়া সেই বোৱাৰীজনীয়ে মুখৰ মাতটো কি বনকৈ ৰাখিব, মাতটো মাতিব শিকিবই লাগিব। আৰু সেই মাতটো যেতিয়া মাতিবলৈ যাব ছোৱালীজনীয়ে বোৱাৰীজনীয়ে, তেতিয়া বোৱাৰীজনী বেয়া, সেইটো একদম চবৰে আগত গাই ফুৰিব। সেইকাৰণে বহুত বোৱাৰী যে বেলেগে থাকে, সেইটো কাৰণে থাকে। আমি কিছুমান ওপৰে দেখিলোঁ আৰু কৈ দিওঁ আৰু বোৱাৰীজনী বেয়া, শাহুৱেকক অত্যাচাৰ কৰিছে, শাহুজনী বুঢ়ী হ'ল কাৰণে। কিন্তু শাহুৱেকে অত্যাচাৰ কৰাৰ কাৰণেইতো বোৱাৰীজনী বেয়া হ'ব লগা পৰিস্থিতি হৈ যায় ন কিছুমান ক্ষেত্ৰত। চব শাহু বেয়া বুলিও মই ক'বলৈ যোৱা নাই, কিন্তু মেক্সিমাম শাহু বেয়াই থাকে। নিজৰ জীয়েকক একো শিকাবলৈ নাযায়, কিন্তু বোৱাৰীজনীক বহুত শিক্ষা দিবলৈ যায়। এইবোৰে নিয়ম পৃথিৱী, সেইকাৰণেই যে বহুত প্ৰব্লেম হয় যে মানুহবোৰৰ ঘৰত, সেইটো কাৰণেই হয়। বিচনাখনত পৰিলোঁহে হয়, টোপনিয়ে নাহিলে। এটা কথা কি জানে, এজনী ছোৱালী যেতিয়ালৈকে বিয়া নহয় তেতিয়া মাকৰ চিন্তা, আৰু ছোৱালীজনী বিয়া হৈ যোৱাৰ লগে লগে ছোৱালীজনী আকৌ মাকলৈ চিন্তা হয়। কিয় জানেনে, মানুহৰ জীৱনৰ সুখ দুখ থাকেই, কিন্তু মই এটা বস্তু বিচাৰোঁ কি জানে, মোৰ যদি মা ভাগৰ গাটো অলপ ভাল নহয় তেতিয়াহ'লে মোৰ মনটো মানে একদম ভয় লাগে। মই মানে সৰুৰ পৰাই কি জানে, মোৰ মা গা বেয়া হ'লে মই ওচৰতে বহি থাকোঁ, আৰু বহুত বেছি জ্বৰ হ'লে মানুহে হাঁহিব পাৰে, মই মানে উশাহটো লৈছে নাই সেইটো চাই থাকোঁ, মোৰ বিৰাট বেছি ভয় লাগে মানে। তাকে এতিয়া মাৰ গাটো অলপ বেয়া, তাকে বহুত বেছি মনটো বেয়া লাগিছে, এনেকুৱা লাগিছে গৈ পিনে ওচৰতে থকা হ'লে। কেতিয়াবা এনেকুৱা লাগে, কিয়নো বিয়া হ'লো গোটেই লাগে জানেনে, মানে যাবলৈ মানা নাই কৰা, কিন্তু এতিয়া আৰিয়াক লৈ বেমাৰ গা বেয়া হ'লে বেমাৰ হ'লে তেনেকুৱা সময়ত কেঁচুৱা এটা লৈ যোৱাটো একদম সাধ্য নহয়। এনেও যাম যাম ভাবি আছিলোঁ, কিন্তু এতিয়া নাযাওঁ, মা ভাল হওক, মোৰেই লাগিলে মনটো বেয়া লাগি থাকক, মা লাগিলে হাঁহি থাকক, সেইটো বিচাৰোঁ। কিন্তু ভগৱানেও মানে ভাল পৰীক্ষা লয় দেই, মানে মই সদায় বিচাৰোঁ সেইটোৱে, মোৰ ঘৰখনৰ সুখ, কিন্তু ভগৱানৰ চাগে সেইটো মঞ্জুৰ নহয়। কয় নহয় এফালে সুখ হ'লে এফালে কিবা এটা কৰি থয় বুলি।
মাজনী সুখী হ'লে চাবচোন অট'মেটিকেলি আপুনি নিজেই সুখ ফিল এটা অনুভৱ কৰিব আৰু মাজনী দুখী থাকিলে আপুনি যিমান হাজাৰ খাওক হাজাৰ ফুৰক কিবা কৰক কিন্তু ভাল নালাগে ন বাবাক কৈছোঁ আৰু বাবা চব যেন চকু মেলি চাই আৰু ময়ে দুখ সহ্য কৰিব পাৰিম কিন্তু মোৰ মাজনীক দিলে মই সেইটো সহ্য কৰিব নোৱাৰিম মোৰ মাৰ দুখ হোৱা মানে মোৰ যদি সুখ হোৱা মোৰ সেই সুখ থাকিও সুখ নথকা নিচিনা মোৰ সুখ মানে দুখলৈ পৰিণত হৈ যায় এশ গুণ লাগিলে মোক ডাইৰেক্ট দুখ দিয়ক কিন্তু মাজনীক নিদিব কৈছোঁ আৰু আপোনালোকৰ আগত আপোনালোকে ভাবে মই মাৰ কথা কিয় নকওঁ ঘৰখনৰ কথা কিয় নকওঁ এইফালে আৰিয়া দেউতাকৰ ওচৰত দিলোঁ মই বোলো গাটো ধুওঁ আৰিয়া কান্দিছে কিবা এটা যদি মনটোও বেয়া লাগি থাকে নহয় আৰিয়াক দেখিলে আকৌ মনটো বেয়া লাগি থাকিব নোৱাৰি আৰিয়াক দেখিলেতো হাঁহিয়ে থাকিব লাগে সুখ আৰু দুখ দিনটো ইমান আমনি কৰে ইমান আমনি কৰে ইমান চিঞৰে তথাপিও ভাগৰ নালাগে ইভিনিং টাইমততো হোৱাও নাই আজি মাৰ লগত সেই ডালিয়া খালে ভাত অকণমান খুৱাইছিলোঁ নাখালে এতিয়া শুৱক বুলি ভাবিছোঁ যা খুৱাই নাই এইবোৰ আৰিয়া শুলেগৈ আৰু ফাইনেলি এটা কথা ন ভগৱানে মুঠতে এফালে সুখ দিলে এফালে কিবা এটা দিয়ে মানে মানে মানুহ এটাক যাক দুখ দিয়ে নহয় বহুত দুখ দি থাকে তাক মানে পৰীক্ষা লৈয়ে থাকে ভগৱানে ইমান পৰীক্ষা লয় মানে কিয় লয় মই বুজি নাপাওঁ দেই মোৰ লাইফত কিন্তু দুখ বোলা বস্তুটো নাই কিন্তু মই আকৌ বেলেগৰ দুখবোৰহে ল'ব লাগে বেছিকৈ সেইটো এটা কথা আছে সেইটো মই সৰুৰ পৰা পাই আহিছোঁ বেলেগৰ দুখবোৰহে মই বেছি পাওঁ মোৰ নিজৰববীয়াকৈ একোৱেই নাথাকেগৈ বিয়া হোৱাৰ পিছত ছোৱালী এজনীৰ কাৰণে কাৰ কাৰণে কি হয় মই নাজানো কিন্তু মোৰ কাৰণে মাৰ সুখটো সদায় প্ৰথমতে দিয়ে মোৰ নিজৰ মাৰ সুখটো প্ৰথমতে তাৰপিছত মানুহজন তাৰপিছত আৰিয়া তিনিজনে সমানেই হৈ পৰে মই কৈছোঁ নহয় মই জীৱ জন্তু ইমানেই ভাল পাইছিলোঁ ইমানেই ভাল পাইছিলোঁ মানে মই এতিয়া বিয়া হোৱাৰ পিছৰ পৰা মানে জীৱ জন্তু উলিলে এতিয়া মানে এনেকুৱা হৈছে অকণমান এৰি দিছোঁ ইমান মুখত সোমাই থাকিলে মই মোৰ ছোৱালীক চাম নে জীৱ জন্তুক চাম মই জীৱ জন্তুক কেনেকুৱাকৈ ভাল পাওঁ জনাই জানে সেইকাৰণে মই অকণমান বস্তুটো ইগনোৰ কৰাৰ নিচিনা হৈছে যিহেতু মই নিজেই টাইম দিব নোৱাৰোঁ নিজেই একো কৰিব নোৱাৰোঁ সেইকাৰণে মই প্ৰায়ে মানে কিছুমান জীৱ জন্তু অত্যাচাৰ কৰা ভিডিঅ' দেখিলে নহয় মই নাচাওঁৱেই সেইকাৰণে চকুৰ আগত যিকেইটা আছে সেইকেইটাকে মানে অকণমান দূৰে দূৰে মৰম কৰোঁ মই এনেকুৱা মানে পুৰা মনটো বেয়া লাগিছে বহুত বেছি বেয়া লাগিছে মানে একচুৱেলি মাৰ গা বেয়া নহয় বাৰ গাটো অলপ ভাল নহয় বাৰ লগত লাগোঁতে মাৰো গা বেয়া হৈছে সেইটোৱে আৰু এনেকুৱা লাগিছে মই যেন ভগৱানক মাতি থাকিলে ভাল হৈ যাব ভাল হৈ যাব ভাল হৈ যাব মনটোৱে মানে সেইটো কৈ আছে মানে হ'ব দিয়ক আজিলৈ ৰাখিছোঁ আৰু কথা পাতিবলৈ মন যোৱা নাই সদায় কোৱাৰ দৰে কওঁ ভগৱানে সকলোৱে মংগল কৰক সকলো সদায় ভালে থাকক গুড নাইট